যদি আপোনালোকৰ খুব বেছিকৈ চুলি সৰি আছে চুলিৰ গ্ৰোথ বাঢ়িবলৈ চুলি সৰা সমস্যা দূৰ কৰিবলৈ আজিৰ এই ৰিমেডিটো আপোনালোকে সপ্তাহত দুবাৰকৈ চুলিত লগাব তেতিয়া আপোনালোকৰ চুলি সৰাও কমিব চুলিত গ্ৰোথ বাঢ়িব চুলিখিনি মজবুত হ'ব হাই ফ্ৰেণ্ডছ আপোনালোক সকলোকে মোৰ অসমীয়া সঁচাই চেনেলৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ স্বাগতম জনাইছোঁ আশা ৰাখিছোঁ আপোনালোক সকলো ভালে আছে আজি মই আপোনালোকলৈ লৈ আহিছোঁ চুলিত লগোৱাৰ বাবে খুব বঢ়িয়া এটা ৰিমেডি যিটো ৰিমেডিয়ে আপোনালোকৰ চুলি সৰাও বন্ধ কৰিব চুলিত গ্ৰ'থ বঢ়াবলৈ সহায় কৰিব কম বয়সতে চুলি পকা সমস্যা দূৰ কৰিবলৈ সহায় কৰিব যদি আপোনালোকৰ চুলিত উফি হৈছে সেই সমস্যাও দূৰ কৰিবলৈ বহুত বেছিকৈ সহায় কৰিব চুলিখিনি ভালকৈ ৰাখিবলৈ বিভিন্ন ধৰণৰ ৰিমেডি বিভিন্ন ধৰণৰ তেল বিভিন্ন ধৰণৰ চেৰাম লগোৱাৰ উপৰিও আপোনালোকে চুলিখিনি ভালকৈ ৰাখিবলৈ আপোনালোকৰ খাদ্যৰ ওপৰত বহুত বেছিকৈ ধ্যান দিব লাগিব চুলি সৰিলে কি খাদ্য খাব লাগে আৰু চুলি যদি কম বয়সতে পকি যায় তেতিয়াহ'লে কি খাদ্য খাব লাগে বা চুলিত যদি উফি হয় তেতিয়াহ'লে কি খাদ্য খাব লাগে চুলিত দীঘল হবলৈ কি খাদ্য খাব লাগে এই গোটেইখিনি মই মোৰ পিছৰ ভিডিঅ'ত আপোনালোকক জনাম এতিয়া মই আপোনালোকক চুলি সৰা বন্ধ কৰিবলৈ চুলি কম বয়সতে নপকিবৰ কাৰণে চুলি গ্ৰোথ বাঢ়িবৰ কাৰণে খুব বঢ়িয়া এটা ৰেমেডি বনাই দেখুৱাম এই ৰেমেডিটো বনাই দেখুৱাৰ আগতে আপোনালোকলৈ এটা ৰিকুৱেষ্ট আছে আপোনালোকে যদি মোৰ এই ভিডিঅ'টো ভাল পায় ভিডিঅ'টোত এটা লাইক কৰিব মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব আৰু আপোনালোকৰ ওচৰতে থকা বেলাইকণটো প্ৰেছ কৰি দিব তেতিয়াহে মোৰ আহিবলগীয়া সকলোবোৰ ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকলৈ সোনকালে যাব আৰু আপোনালোকে সোনকালে মোৰ ভিডিঅ'বোৰ চাবলৈ পাব তে বৈলক চাওঁ চুলিত শুনা এই ৰেমেডিটো কেনেকৈ কি বস্তুৰে বনাওঁ আজিৰ এই ৰেমেডিটো বনাবলৈ প্ৰথমে মই লৈছোঁ ইয়াত নৰসিংহ পাত নৰসিংহ পাতটো আমাৰ চুলিৰ কাৰণে বহুত বেছি ভাল হয় চুলি সৰা কমাবলৈ চুলিৰ গুৰিটো মজবুত কৰিবলৈ বহুত বেছিকৈ সহায় কৰে চুলি ক'লা কৰি ৰাখিবলৈও বহুত বেছিকৈ সহায় কৰে বয়সতকৈ আগতে চুলি পকা সমস্যা দূৰ কৰিব চুলি গুড়ত বঢ়াব ইয়াৰ পাছত মই এয়া লৈছোঁ জেতুকা পাত জেতুকা পাতটো আপোনালোকে এনেকৈ কেঁচা কৰিও ল'ব পাৰে নহ'লে শুকুৱাই পেলাই গুড়া কৰিও ল'ব পাৰে যিকোনো প্ৰকাৰে আপোনালোকে জেতুকা পাতটো ল'লেই হ'ল জেতুকা পাতটোৱে আপোনালোকৰ চুলিৰ গুৰিটো মজবুত কৰিব চুলিখিনি কণ্ডিশ্যন কৰিব চিল্কি চাইনি কৰিবলৈ সহায় কৰিব চুলি সৰা কমাব চুলিৰ গুৰিটো মজবুত কৰিব চুলিত যদি খজুৱতি আছে সেই খজুৱতি দূৰ কৰিবলৈ জেতুকা পাতে সহায় কৰিব ইয়াৰ পাছত মই ল'লোঁ এয়া মোৰ হাতেৰে দুমুঠি জবা ফুলৰ পাত জবাফুলৰ পাতত এমিনো এচিড থাকে ভিটামিন চি থাকে এণ্টি অক্সিডেণ্ট থাকে বাবে চুলিৰ গুৰিটো মজবুত কৰে আৰু চুলি সৰা কম কৰিবলৈ সহায় কৰে এতিয়া মই গোটেইখিনি পাত ভালকৈ চাফা কৰি ধুই ললোঁ ধুই লোৱাৰ পাছত এটা মিক্সাৰ জাৰত ভৰাই এইখিনি মই এতিয়া পিচি ল'ম এয়া মোৰ পিচি হৈ গ'ল পিচি হৈ যোৱাৰ পাছত এয়া মই বেছিকৈ পিছা নাই একদম গুড়ি কৰি পেলোৱা নাই আধা গুড়া কৰিছোঁ এতিয়া মই এটা চচপেন আনিছোঁ এই গুড়া কৰা পাতখিনি মই এই চচপেনটোতে এতিয়া দি দিম ইয়াৰ পাছত মই আৰু দুবিধমান বস্তু ইয়াৰ লগত মিক্স কৰিম সেইটো একেবাৰে শেষতহে মিক্স কৰিম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই গ'লে দেখা পাব এতিয়া মই এই গুড়াখিনিত এগিলাচৰ জোখাৰে এয়া পানী দি দিছোঁ ভালকৈ লৰাই মিক্স কৰি দিছোঁ পানীখিনিৰ লগত ভালকৈ মিক্স কৰি লোৱাৰ পাছত এতিয়া মই গেছৰ ফ্লেমটো অন কৰি ল'ম অন কৰি লোৱাৰ পাছত এইখিনি অলপ সময় কাৰণে উতলাম উতলাই উতলাই যেতিয়া আধা পানী হ'বগৈ তেতিয়াহে মই এইটো নমাম আৰু মই ইয়াতে দিলোঁ এয়া কেইটুকুৰামান আমলখি শুকান আমলখি আৰু আপোনালোকৰ ঘৰত যদি শুকান আমলখি নাই কেঁচা আমলখি আছে কেঁচা আমলখি দি দিব আপোনালোকৰ চুলি পকা সমস্যা চুলি ক'লা কৰিবলৈ সহায় কৰিব তেতিয়া ভালকৈ উতলাব লাগিব পাঁচ মিনিটমান পাঁচ মিনিটমান উতলোৱাৰ পাছত ফ্লেমটো মই এয়া বন্ধ কৰি দিলোঁ এতিয়া ঠাণ্ডা হ'বলৈ দিম ঠাণ্ডা হোৱাৰ পাছত ইয়াতে মই আৰু দুবিধ বস্তু মিক্স কৰিম এয়া ঠাণ্ডা হৈ গ'ল ঠা হৈ যোৱাৰ পাছত এইখিনি মই এতিয়া চেকি ল'ম চেকি পেলাই ইয়াৰ পৰা ৰসটো উলিয়াই ল'ম এনেকৈ যদি আপোনালোকে চুলিত সানে চুলিৰ গুৰিত লাগি লাগি ধৰে আৰু ধুবলৈ দিগদাৰ হয় সেইকাৰণে মই এইখিনি চেকি তাৰ পৰা ৰসটো উলিয়াই ল'ম আপোনালোকে এনেকৈও চুলিত লগাই দিব পাৰে কিন্তু চুলিত ধুবলৈ অকণমান অসুবিধা হয় পানীৰ বহুত প্ৰয়োজন হয় এতিয়া মই এইখিনি ৰসটো চেকি উলিয়াই লৈছোঁ আপোনালোকেও এনেকৈ যদি চেকি উলিয়াই লয় ধুবলৈ সুবিধা হ'ব আৰু আপোনালোকৰ চুলিত গুড়াবোৰ লাগি নাথাকিব সেইটো সুবিধা হয় মই এনেকৈ অলপ অলপকৈ বাকী বাকী এখন চামুচেৰে লৰাই লৰাই দিছোঁ তেতিয়াহে এয়া ৰসটো তললৈ পৰি গৈছে আপোনালোকেও এখন চামুচৰ সহায়ত এনেকৈ লৰাই লৰাই দিব তেতিয়াহে তললৈ ৰসটো যাব নহ'লে নাযায় কাৰণ ইয়াত জবাফুলৰ পাত আছে যে জবাফুলৰ পাতটো অলপ বিজল বিজল টাইপৰ হয় সেইকাৰণে চাকনি দি ভালকৈ সৰকি নাযায় লৰালেহে সৰকিব এতিয়া এয়া মোৰ ৰসটো ওলালে আধা বাতি আধা বাতিৰ ৰসৰ লগত এতিয়া মই মিক্স কৰিম এয়া এল'ভেৰা জেল এল'ভেৰা জেল মই এতিয়া এচামুচৰ জোখাৰে মিক্স কৰি ল'ম আপোনালোকৰ ঘৰত যদি এনেকুৱা কিনা এল'ভেৰা জেল নাই তেতিয়াহ'লে আপোনালোকে নেচাৰেল কেঁচা এল'ভেৰা পাতৰ পৰা জেলটো উলিয়াই আপোনালোকে ইয়াতে মিক্স কৰি ল'বও পাৰে এনেকৈ আপোনালোকে মিক্স কৰি ল'ব মিক্স কৰোঁতে অকণমান সময় লাগিব কিন্তু ভালকৈ আপোনালোকে মিক্স কৰিব ইয়াৰ পাছত মই আনিছোঁ এয়া নাৰিকল তেল নাৰিকল তেল আপোনালোকে নিজৰ নিজৰ চুলিৰ জোখত ল'ব এতিয়া মই এয়া ডেৰ চামুচমানৰ জোখাৰে নাৰিকল তেল ল'ম আৰু ভালকৈ মিক্স কৰি ল'ম এনেকৈ নাৰিকল তেল দিলে আপোনালোকৰ চুলিখিনি ৰাফ নহ'ব আৰু চুলিখিনিত চাইন এটা আহিব খুব ধুনীয়াকৈ চুলিখিনি পিচল হৈ যাব চিল্কী আৰু চাইনিও হ'ব আপোনালোকে এই ৰিমেডিটো লগাই চাব মাত্ৰ এবাৰতে আপোনালোকৰ চুলি সৰা ফিফটি পাৰ্চেণ্টে কমি যাব এতিয়া তৈয়াৰ হৈ গ'ল চুলিত লগোৱাৰ বাবে খুব বঢ়িয়া এটা ৰিমেডি এই ৰেমেডিটো কেনেধৰণে লগাব লাগে সেইটো মই এতিয়া আপোনালোকক দেখুৱাম আপোনালোকে চুলিত যেনেকৈ তেল লগায় তেনেকৈ আপোনালোকে এইটো এনেকৈ গুৰিত লগাই লগাই মাছাজ কৰি লগাব গুৰিত লগাব লগাই পেলাই এনেকৈ অকণমান অকণমান আঙুলিৰ সহায়ত লাহে লাহে মাছাজ কৰি দিব যদি আপোনালোকৰ চুলি খুব বেছিকৈ সৰি আছে তেতিয়াহ'লে আপোনালোকে সপ্তাহত এই ৰেমেডিটো দুবাৰকৈ লগাব আৰু যদি আপোনালোকৰ চুলি সৰা নাই তেতিয়াহ'লে আপোনালোকে এই ৰেমেডিটো সপ্তাহত এবাৰকৈ ৰেগুলাৰ লগাই থাকিব তেতিয়া আপোনালোকৰ চুলি সোনকালে নপকিব আৰু লগতে আপোনালোকে আপোনালোকৰ খাদ্যৰ ওপৰতো ধ্যান দিব লাগিব ইয়াৰ পিছৰ ভিডিঅ'টোত মই আপোনালোকক জনাম যে কি খাদ্য চুলি পকিলে খাব লাগে কি খাদ্য চুলি সৰিলে খাব লাগে কি খাদ্য চুলিত উফি হ'লে খাব লাগে কি খাদ্য খালে চুলিখিনি সোনকালে দীঘল হ'ব সেইটো মই আপোনালোকক জনাম আপোনালোকে মোৰ ভিডিঅ' চাই যাব এইদৰে আপোনালোকে তেলৰ দৰে লগাব লগাই লগাই চুলি গুৰিটো লাহে লাহে আঙুলিৰ সহায় তেনেকৈ মাছাজ কৰি কৰি দিব এইদৰে আপোনালোকে ৰিমেডিটো লগাব লগাই পেলাই আপোনালোকে এঘণ্টা ৰাখিব এঘণ্টা ৰখোৱাৰ পাছত আপোনালোকে চুলিখিনি চেম্পু কৰি দিবও পাৰে নহ'লে খালী ঠাণ্ডা পানীৰে চুলিখিনি ধুই দিব পাৰে এনেধৰণৰ নেচাইল ঘৰুৱা ৰিমেডি আপোনালোকৰ চুলিখিনি হেল্ডিও কৰিব আৰু এনেধৰণে যদি লগাই থাকে আপোনালোকৰ চুলিখিনি কম বয়সতে নপকিব আৰু চুলি সৰা যদি হৈ আছে সোনকালে চুলি সৰাও বন্ধ হ'ব আজি মই আপোনালোকক চুলি লগোৱাৰ বাবে খুব বঢ়িয়া এটা ৰিমেডি বনাই দেখুৱালোঁ আপোনালোকে নিশ্চয় এই ৰেমেডিটো ভাল পাইছে যদি ভাল পাইছে মোৰ ভিডিঅ'টোত এটা লাইক কৰিব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আপোনালোকৰ ফ্ৰেণ্ডৰ লগতো এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব নতুন এটা ভিডিঅ'ৰ সৈতে নতুন এটা বেলেগ টিপছৰ সৈতে আপোনালোকৰ মাজলৈ আকৌ আহি আছোঁ তেতিয়ালৈকে নমস্কাৰ আজিলৈ আহোঁ